হেলং হেলং নহয়, হেলো এভৰিওৱান কোৱা। হেলং এভৰিওৱান। গুড মৰ্নিং। গুড মৰ্নিং। আজি আকৌ ব্লগটো ষ্টাৰ্ট কৰিছো। কৈ দিয়া, কোৱাচোন। কালি আৰু ভিডিঅ' কৰা নহ'ল, মানে মোৰ এনেকুৱাই হৈছে, ভিডিঅ' অকণমান কৰোঁ তাৰপিছত কৰা নহয়েই। বৰষুণ হৈছে, কাৰেণ্টটো। এতিয়া ৰাতিপুৱা ভাত খাবলৈ মানে দালি আছে, আলু পিটিকা আৰু বেলেগ চব্জিও আছে বাৰু। এতিয়া মানে কাৰেণ্টটো গ'ল, এতিয়া বৰষুণো দিছে, মানে বৰষুণটো এইমানে জানো দেই, ইমান দিন দি আছে, খাওঁ দি যায়গৈ। আৰু এতিয়া আলু পুৰিছোঁ ৰাতিপুৱা ভাত খাবলৈ, মানে আলু পিটিকা খাব মন গৈ আছে, পোৰা আলু পিটিকা। বহুত দিন হ'ল খোৱা হোৱাই নাই, এতিয়া আলু পুৰি আছোঁ। আহা, পুৰিছোঁ আৰু আমাৰ আলু গুটিকেইটা, এইকেইটা দেখাই দিছোঁ আপোনালোকক। মানে যিহেতু মই ভিডিঅ'বোৰ এতিয়াৰ পৰা ৰেগুলাৰ দিম বুলি ভাবিছোঁ, ডেইলি ব্লগবোৰ, সেইটো কাৰণে আলু গুটি পুৰাটো দেখাই দিছোঁ। নাই, সিজাই নাই, এইটো সিজিলে। এতিয়া ভাত পানী খাই বহি আছোঁ আৰু বৰষুণটো অকণমান এৰিছে, বতাহ মাৰি আছে, ঠাণ্ডা ঠাণ্ডা এইফালে নিদিয়ে। গডৰেজটো খুলি আছে, তাই মানে মা লাইটটো দি দিয়কচোন, আন্ধা মান্ধা আছে। আৰু সেয়া আৰু, আজি ভাবিছোঁ ঘৰলৈ যামগৈ, যাব মনো নাই, ইয়াত আহিলে যাবলৈ মন নাযায়, হ'লেও যাবগৈ লাগিব। চবৰে হৈ চাগে, মাকৰ ঘৰত আহিলে যাবলৈ মন নাযায়। আৰু মা তাই চোলা কেনে লৈছে আপুনি, ইমান তাই কথা কয়, মানে একদম কথা একো এৰিবলৈ নোৱাৰি, বহুত একদম তপচ তপচ কথা কয়, তপচ তপচ। মই একদম ঘৰত মাৰি দিয়া কথা মাৰি দিছোঁ, আৰু তপচ তপচ, আপোনালোকে তপচ তপচ কয় নাই ক'ব দেই। নিজৰ কিবা হাঁহি উঠি গৈছে, তপচ তপচ। এতিয়া ক'ত যাবা তুমি, পাপাৰ ওচৰত যাবা নাই, পাপাৰ ওচৰত যাবা নাই, নোযোৱা? দেখাম আমাৰ ইয়াত কেনেকৈ আই উটুৱাই, আই উটুৱাই ন, আই হৰাই নেকি, আই হৰাই উটুৱাই আপোনালোকক দেখাম। ভিডিঅ'টো চাই থাকিব দেই সকলোৱে। এয়া হৈছে আমাৰ গাঁৱৰ নামঘৰ, ইয়াত 250 ঘৰমান মানুহ আছে, আমি ইয়াতে চাকি দিব আহোঁ। এইফালে আইতাই মণিকূটত শৰাই সজাই আছে, এতিয়ালৈকে শৰাই মানে সজাই হোৱা নাই, সেইটো কাৰণে আমি এতিয়া চাকি টেকি দি সেৱা লৈছোঁ। শৰাই সজোৱাৰ পিছত নাম ল'ব আৰু নাম লৈ প্ৰসাদ দিব, তাৰপিছতে ইয়াতে ভোজ ভাত খুওৱা হ'ব। আপোনালোককো অকণমান ভিডিঅ' কৰি দেখাই দিলোঁ। আৰু এইফালে চব্জি এইবিলাক কাটি আছে, ইয়াতে কাটি আছে। এতিয়া আমি যাওঁগৈ, মানে ইয়াত দেৰি হ'ব, নাম চাম পাতি শৰাই চৰাই উটুৱালে আমি নামৰ সেৱা কৰি যাওঁ বুলি যাওঁগৈ। ৰ'বা, গাড়ী আহিছে, ৰ'বা, গাড়ী আহিছে, গাড়ী আহিছে।